আজি এপসুর 55 সংখ্যক প্রতিষ্ঠা দিবস কোকরাঝাৰ জিলাৰ দতমা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত সদৌ বড়ো ছাত্র সন্থাই পালন কৰিছে এই প্রতিষ্ঠা দিবস। আমি পোনপটীয়া সম্প্রচাৰত সংযুক্ত হৈছো কোকরাঝাৰৰ বিউৰো চিফ জেকলং ব্ৰহ্মৰ সৈতে। জেকলং, এই মুহূৰ্তত আহিছো আপোনাৰ সৈতে সংযুক্ত হৈছো, এই মুহূৰ্তত পোনপটীয়া সম্প্রচাৰত কি জনাব? নিখিল বড়ো ছাত্র সন্থাৰ যিটো 55তম যিটো ইয়াত প্ৰতিষ্ঠা দিৱস, এই প্ৰতিষ্ঠা দিৱসটো কোকৰাঝাৰ দতমাত যিটো খেলপথাৰ ইয়াত আজি আয়োজন কৰা হৈছে। ইতিমধ্যে আমি এই পৰিৱেশ দেখাইছে কেমেৰা চাঞ্চমে, ইতিমধ্যে ইয়াত ৰাতিপুৱা কাৰ্যসূচী আমি দেখা আছে। কণ্টেক্ট পিছতে ইয়াতে নিখিল বড়ো ছাত্র সন্থাৰ পতাকা উত্তোলন কৰাব, আৰু ইয়াৰ বাদেও যিটো ইয়াত দেখা গৈছে যে দুজন ব্যক্তিগত যিটো ইয়াত প্ৰতি ইয়াত ফটো ৰখা আছে, সেইখন হ'ল যিটো প্ৰথম যিটো নিখিল বড়ো ছাত্র সভাপতি মানেশ্বৰ বসুমতাৰী আৰু সাধাৰণ সম্পাদক কনকেশ্বৰ নাথৰ ইয়াত আজি ইয়াত সন্মান শ্ৰদ্ধাঞ্জলি দিয়া হ'ব। ইয়াৰ আমি দৃশ্য দেখা আছে কণ্টেক্ট পিছতে। ইতিমধ্যে ইয়াত যথেষ্ট সংখ্যক ছাত্র ছাত্রীর লগতে ইয়াত বিভিন্ন দল সংগঠন ইয়াত ইতিমধ্যে উপস্থিত। আমি দৃশ্য দেখাইছে যিহেতু ইতিমধ্যে ইয়াত শিক্ষার্থীসকল ইয়াত উপস্থিত হয়েছে, যিহেতু আজি গোটেই দিনগুলো কার্যসূচী। আজি ৰাতিপুৱা ভাগত আমি ইয়াৰ দৃশ্য দেখাইছে যিহেতু নিখিল বড়ো ছাত্র সন্থাৰ যিটো 1967 চনত যিটো জন্মগ্রহণ কৰিছিল, ইয়াৰ যিটো আজি 55তম যিটো প্ৰতিষ্ঠা দিৱস, এই প্ৰতিষ্ঠা ইয়াত পালন কৰা হৈছে। আৰু জিলা পৰ্যায়ত পালন হৈছে, ইয়াৰ বাবে কেন্দ্ৰীয়ভাৱে পালন হ'ব, গোৱালপাৰাত পালন কৰা হ'ব বুলি গম পাইছোঁ। ইতিমধ্যে ইয়াত আমি দেখা পাইছোঁ নিখিল বড়ো ছাত্র সন্থাৰ যিটো বিভিন্ন যিটো নেতা ইতিমধ্যে ইয়াত উপস্থিত হৈছে। মই যাব বিচাৰিছো ইয়াত উপসভাপতি আছে আমাৰ গৰম পোনপ্ৰথমত নিখিল বড়ো ছাত্র সন্থাৰ পৰা আজি 55তম যিটি মানে প্ৰতিষ্ঠা দিৱস, ইয়াৰ লৈ আমি গোটেই বড়ো সমাজ আৰু গোটেই অসমবাসীলৈ শুভেচ্ছা যাচিছোঁ। আজি আমি সুখী যে আমাৰ এই নিখিল বড়ো ছাত্র সন্থা দতমা এটা আমাৰ কাৰণে হিষ্টৰিক প্লেচ, আৰু ইয়াত আমি আজি কোকৰাঝাৰ জিলা আৰু দতমা আঞ্চলিক শাখা ইয়াতে উদযাপন কৰিছে। তো ইয়াৰ কাৰণে আজি দতমা অঞ্চলৰ আগত আমাৰ যিমান নেতৃবৃন্দ আছিলে নিখিল বড়ো ছাত্র সন্থাৰ, তেওঁবিলাকে আজি ইয়াত উপস্থিত আছে। আৰু ইয়াৰ আজি এই যিটো উদযাপন ইয়াতে বহুত আমাৰ আঞ্চলিক শাখা বা আমাৰ বিভিন্ন ছাত্ৰ ছাত্ৰী ইয়াতে একগোট হ'ব। তো ইয়াৰ কাৰণে আজি এটা হিষ্টৰিক ডে বুলি আমি ইয়াতে 55তম যিটো প্ৰতিষ্ঠা দিৱস সেইটো আমি আজি ইয়াত ভালকৈ পালন কৰিম। নিশ্চয় আজি ভালকৈ পালন কৰা হ'ব, কিন্তু মই এটা কথা জানিব বিচাৰোঁ আপোনাৰ, যিহেতু আজিৰ পৰা নতুনকৈ যিটো SOP, আজিৰ পৰা কোনো ক'ভিড বা প্ৰটকল যিখিনি স্কুলত চবে ছাত্ৰবিলাকত যাব, এই ক্ষেত্ৰত আমি স্কুল খুলিব লাগে সেইটো আমি বিচাৰিছোঁ। ইয়াৰ কাৰণে যে আজি ক'ভিড পৰিৱেশ যিটো ইয়াতে এটা মানে গঠনমূলকভাৱে এটা প্ৰটকলটো আজি শেষ মানে শেষ কৰা হৈছে, ইয়াৰ কাৰণে আজি স্কুল ষ্টাৰ্ট হ'ব। ইয়াৰ কাৰণে আমি নিখিল বড়ো ছাত্র সন্থাৰ পৰা এই 55তম প্ৰতিষ্ঠা দিৱসৰ পৰা যে গোটেই ছাত্ৰ ছাত্ৰীক মানে ভাল এটা পৰিৱেশ বা ভাল এটা দেহা লৈ পেলাই আজি স্কুলত যোৱা বা স্কুল পৰিৱেশটো আকৌ পোৱা, সেইটো এটা ভাল মানে সময় পদক্ষেপ, আৰু এইটো আমি ৱেলকাম কৰিছোঁ। আৰু আমি নিখিল বড়ো ছাত্র সন্থা যিমান ছাত্ৰ ছাত্ৰীয়ে অনাগত দিনত হায়াৰ ছেকেণ্ডাৰী আৰু মেট্ৰিক এক্সাম উন্নত হ'ব, তেওঁবিলাকৰ কাৰণে আমি শুভেচ্ছা যাচিছোঁ। নিশ্চয় ধন্যবাদ। ইতিমধ্যে ইয়াত আমি দেখা আছে এইটো প্ৰাৰ্থনা ইতিমধ্যে আৰম্ভ হৈছোঁ, এই প্ৰাৰ্থনাৰ মাজলৈ যাব বিচাৰিছোঁ মই। হয় নিদানি সোমা গেছে কুহুম
อรุสัตนาหัมนาโอไรบุ